আমি যিদৰে খেতি নকৰিলে খাবলৈ নেপাওঁ ঠিক তেনেদৰে আল্লাহৰ বন্দেগী ইবাদত উপাসনা নকৰিলে আখিৰতলৈ কি লৈ যাম। এই ৰং বিৰঙৰ মায়ামোহৰ দুনিয়াত আমিনো কেইদিন জীয়াই থাকিম। জনম লভিলে এদিন মৃত্যুৰ পিয়লা পিবই লাগিব, কিন্তু সেইদিনাৰ কথা জানো আমি চিন্তা কৰিছোঁ। সেই মৃত্যুৰ আজাবৰ কথা আমি জানো এবাৰ ভাবিছোঁ। আল্লাহৰ নবীয়ে হাদিছত ফৰমাইছে, সবাতোকৈ ভয়ংকৰ আজাব অৰ্থাৎ কষ্ট আছে যদি মৃত্যুৱেই। মৃত্যুৰ সময়ত মৃতকৰ সেই আজাব যদি বাকী মানুহবোৰে দেখিলেহেঁতেন দৌৰি দৌৰি গৈ হাবিয়ে জংগলে লুকালেহেঁতেন। মৃত্যু ইমানেই ভয়ংকৰ। সেয়েহে মুছলমান, দিলত সাঁচি লোৱা মহাম্মদী জ্ঞান, দিন গৈ আছে, ৰাতি গৈ আছে, লগে লগে আয়ুসো টুটি গৈ আছে। বেলা থাকোঁতেই ধন গোটোৱাৰ দৰে নেকি নকৰিলে আখেৰতত যাবা কি লৈ। দুনিয়াৰ টকা পইচা ধন দৌলত ঘৰ বাৰী হবে ৰব পৰি, মা বাবা ভাই ভনী হবে ৰব কান্দি, এন্ধাৰী কবৰত মাটিৰ গৌৰৱত অকলে থাকিব লাগিব পৰি। সেয়েহে শুনকচোন গীতৰ সুৰেৰে, কোনদিনা যাবি বাছা কোনে লৈ যায়, কোনে লৈ যায়, আজৰাইল আহি বাছাৰ জানটো লৈ যায়, ঐ এই দেহাৰ ভৰসা নাই। বাসা কোনে লৈ যায়, কোনে লৈ যায়, আজাইল আহি বাসার জানটো লৈ যায়, ঐ এই দেহাৰ ভৰসানাই। কোনদিনা যাবি বাসা কোনে লৈ যায়, কোনে লৈ যায়, আজাইল আহি বাসার জানটো মিলি
বাসা কোনে লৈ যায়।